চব যতীন বৰাক আজি অত বছৰৰ পৰা মানুহে চাই আহিছে। মোৰতো সদায় মই এটা কথা কওঁ যে আমি এজন অভিনেতাক অভিনেতা হিচাপে চাব লাগিব। এতিয়া মোৰ গাড়ী চালকজনে যদি ভাল গাহৰি মাংস বনায় আৰু তেওঁ যদি গাড়ী চলাব নাজানে, মই তেওঁক ৰাখিম নে নাৰাখিম? মই তেওঁক নাৰাখিম। তেওঁ গাড়ী চলাব লাগিব, বাকী লাগে খানা বনাব নালাগে জানিব। ঠিক তেনেকৈ এজন অভিনেতা যদি ভাল অভিনেতা হয়, তেওঁৰ ব্যক্তিগত জীৱনটো বেছি খুচৰা খুচৰি কৰি থাকি লাভ নাই। তেওঁ সাংস্কৃতিক ক্ষেত্ৰখনত তেওঁ কাম কৰিব, গতিকে তেওঁক সেইটো সুবিধাও দিব নালাগে। তেওঁ এইটো বুজিব নালাগে যে মই ৰাজনীতিত গ'লেই যে মই জয়জয়ময়ময় হৈ যাব কাৰণ মই এজন অভিনেতা। তেওঁকো সেইটোত পাত্তা দিব নালাগে। ঠিক তেনেকৈ তেওঁ যে ব্যক্তিগতভাৱে যেতিয়া চিনেমা কৰি থাকে, তেওঁক চিনেমাখনেই চাব লাগে আৰু চিনেমা চবৰে চলিব লাগিব। যদি আজি অকলে মই মোৰ ছবি এখনে যদি মই তিনিখন ছবি বছৰটোত ৰিলিজ কৰোঁ, মানুহে এটা সময়ত আমনি লাগিব। বিভিন্ন সোৱাদ যেতিয়া পাব মানুহে, তেতিয়াহে কম্পেৰিটিভলি মোৰ ছবিখন ভাল পাব বা মোক মোৰখন চাই উঠি যতীনৰখন ভাল পাব, যতীনৰখন চাই উঠি জুবিনৰখন ভাল পাব। গতিকে ছবি হৈ থাকিব লাগে। ছবি যিমান হয় আমাৰ মানুহখিনিয়ে পইচা পায়, ভাললৈ মানুহে ভিন্নতা পায়, বিভিন্ন সোৱাদ পায়। গতিকে মই ভাবোঁ যে ভালকৈ চাব লাগে, মানে চলিব লাগে। আজি যদি আমি যদি মানুহখিনিয়ে যদি ডিমাৰ্কেট কৰিব জানিলে হয়, আমি যদি জানিলোঁ হয় যে আমি সীমা ৰেখাডাল ক'ত টানিম, যে আপুনি যিমান ডাঙৰ অভিনেতাই নহওক কিয় ৰাজনীতিত গ'লে আপুনি ভোট নাপায়, তেতিয়া তেওঁ নগ'ল হয়। তেওঁ সেইটোও বুজি নাপালে সেইখিনি সময়ত। গতিকে এতিয়া তেওঁ যেতিয়া তাৰপৰা ইয়ালৈ আহিব খুজিছে, এতিয়া অন্তত মানুহখিনি বুজত এজন আচলতে অভিনেতাহে, তেওঁ অভিনেতা হিচাপে আমি ভাল পাম, কিন্তু ৰাজনীতিবিদ হিচাপে আমি ভাল নাপাওঁ। সেইটো যদি মানুহে ডিমাৰ্কেট কৰে, তেওঁ নিজৰ জেগাত টিকে টিকে থাকিব। কিন্তু তাত যোৱাকেইটাও জয় যতীন দা, ইয়াত যোৱাকেইটাও জয় যতীন দা, মানুহৰ নিজৰে ঠিক নাই, তেওঁলোকে কি ঠিক কৰিব।